নমস্কাৰ, স্বাগতম জনাইছোঁ অন্য অন্য ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোকৰ ভাল। আৰু এইফালে মই বৈ আছোঁ তাত, আৰু আপোনালোকক তাত বোৱাকৈ অকণমান আজি এই ভিডিঅ'টোত দেখুৱাওঁ বুলি ভাবিছোঁ। গতিকে চাই থাকিব ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ। চাই থাককচোন, চাই থাকক। এই গৰমো দেখিছে নাই কেনেকুৱা ৰ'দ দিছে। বৰষুণ দিলেও বৰষুণ দিয়ে আৰু ৰ'দ দিলেও ৰ'দ দিয়ে, ফ'কাছ নাই লৈ। আমি মিলি কেনেকুৱা ৰঙাটো হৈ গৈছোঁ দেখিছেনে, পূৰা গৰম, পূৰা গৰম উঠিছে। আৰু এইফালে তাত বৈ আছোঁ, আৰু তাঁতখন বৈ লওঁ, আৰু কি বুলি কয় শেষ হোৱাই নাই গামোচাখন। গামোচাকেইখন শেষ কৰাৰ পিছত ভাবিছোঁ আৰু এখন লগাম বুলি, কি হয় নহয় নাজানো। গতিকে চাই থাককচোন ভিডিঅ'টো, আজি কিমানলৈকেনো পাৰোঁ ভিডিঅ'টো আপোনালোকক দেখুৱাবলৈ। Thank you.
কি যে ক'ব আৰু, এনেকুৱা গৰম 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 বৰষুণ দি থাকিলে মানে ৰ'দ লাগে বুলি কওঁ, ৰ'দ দি থাকিলে যে বৰষুণ লাগে, কি যে হ'ব। বানপানীটো বানপানী হৈয়ে আছে, বানপানীয়ে ভালকৈ হেৰিয়ে হোৱাই নাই, পানীবোৰ শুকুৱাই নাই। আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। আপোনালোকে আজি দেখা পালে যে এইফালে তাঁতখন বলোঁ আৰু লগতে আপোনালোকক ফুল বচাও অকণমান দেখালোঁ ভিডিঅ', গতিকে ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিব লৈছোঁ। যদিহে আজি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদি আপুনি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, গতিকে আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি দিয়ে অকণমান সাহস পাওঁ আৰু কি বুলি কয় আৰু নতুন নতুন ভিডিঅ' বনাবলৈ অকণমান সাহস পাওঁ। যদিহে আপোনালোকে যদি কমেণ্টটো মাৰি থৈ যায়, কমেণ্ট বক্সত গৈ যদি কমেণ্টটো কৰি থৈ যায় তেতিয়া আৰু ভাল লাগে আৰু। গতিকে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব বুলি আশা থাকিল, আৰু লগতে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকন বাটন টেপি অল কৰি ল'ব বুলিও আশা থাকিল। গতিকে আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ'ত লগ পোৱা আশাৰে, গতিকে বাই বাই। চালা মস্ত গৰমত চোলা তোলা পিন্ধি লৈছোঁ, ঐ ভিডিঅ' বনাওঁ বুলি ভিডিঅ' চোলা খুলিব লাগে, বিৰাট গৰম হৈছে, হা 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 হা।